সুন্দর কণ্ঠরে আকাশ সুবর্মন নাজিরার এগারী যুবতীর। সুরর মায়াজালত মন্ত্রমুগ্ধ সকলো। ঝুমর তোমার নাচে করো ধেমালি, এ লক্ষ্মী নহয় মোরে নাম ঝামেলি, চম্পা নহয় মোরে নাম ঝামেলি, এ অসম দেশর বাগিচারে সুভালি। সুন্দর কণ্ঠরে আকাশ সুবর্মন নাজিরার এগারী যুবতীর। তেওঁৰ সুৰৰ মায়াজালত মন্ত্ৰমুগ্ধ সকলো। শিৱসাগৰ জিলাৰ নাজিৰাৰ ৰজাপুললৈ যোৱা পথৰ কাষত থকা 2 নং ৱাৰ্ডৰ নিবাসী এগৰাকী যুৱতী, নাম অনুৰিতা বৰচেতিয়া। নাজিৰা জাতীয় বিদ্যালয়ৰ প্ৰতিষ্ঠাপক তথা স্বত্বাধিকাৰী, প্ৰধান শিক্ষক, সংগীত শিল্পী প্ৰয়াত দুলাল বৰচেতিয়া আৰু গৃহিণী জুলি গগৈ বৰচেতিয়াৰ মাজুকন্যা অনুৰিতা বর্তমান নাজিৰা জুনিয়ৰ কলেজত দ্বাদশ শ্ৰেণীত অধ্যয়নৰত অনুৰিতাই 3 বছৰ বয়সৰ পৰাই সংগীত জগতখনত ভৰি দিছিল। পিতৃ দুলাল বৰচেতিয়া দুৰাৰোগ্যত পৰি স্বৰ্গগামী হোৱাৰ পাছতে পৰিয়ালটো আৰ্থিকভাৱে জুৰুলা হৈ পৰাৰ ফলত অনুৰিতাৰ সংগীত চৰ্চাৰ লগতে শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত কিছু বাধা আহি পৰিছিল যদিও মাতৃয়ে এখন দোকান দি পৰিয়ালটোক চলাই নিছিল। অনুৰিতাই গড়গাঁৱত অৱস্থিত ইমন কল্যাণ সংগীত বিদ্যালয়ৰ পৰা ক্লাছিকেল মিউজিকত বিশাৰদ ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হয়। দ্য এনচেম্বলৰ নামৰ নৱপ্ৰজন্মৰ শিল্পীসকলক লৈ গঠিত মিউজিক বেণ্ডৰ জৰিয়তে অনুৰিতাই শিৱসাগৰ জিলাৰ লগতে বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰি ৰাইজৰ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে। নতুন নারী অনাগত দিন জাগ্রত প্রহরী, তুমি নতুন পুরুষ, তুমি নতুন নারী অনাগত দিন জাগ্রত প্রহরী। নমস্কাৰ, মোৰ নাম শ্ৰীমতী অনুৰিতা বৰচেতিয়া। মই নাজিৰা কনিষ্ঠ মহাবিদ্যালয়ৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰী। মোৰ দেউতাৰ নাম স্বৰ্গীয় দুলাল বৰচেতিয়া আৰু মাৰ নাম জুলি গগৈ বৰচেতিয়া। মোৰ ঘৰ নাজিৰা, ৱাৰ্ড নাম 2। মই দেউতাৰ পৰা অনুপ্ৰাণিত হৈছোঁ সংগীতৰ লগত। এনি ভাৰত 24 ফালৰ পৰাও এগৰাকী উদীয়মান শিল্পীৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। মোক সৰুতে দেউতাই সংগীত শিকাইছিলে, মই তেওঁৰ পৰাই গীতসমূহ শিকিছিলোঁ আৰু মাজতে দেউতাৰ অসুখ হোৱাৰ বাবে মই সংগীতৰ লগত ইমান খাপ খাব পৰা নাছিলোঁ। কিন্তু ক্লাছ 9ৰ পৰা মই গড়গাঁও ইমন কল্যাণত সংগীতৰ চৰ্চা কৰিছিলোঁ 3 বছৰ। মই এনেকৈ মোৰ বেণ্ডৰ লগতে মই গীত পৰিৱেশন কৰিছোঁ সৰুতে জয়মতী উৎসৱত। মই এগৰাকী ভাল গীতিকাৰ হ'ব বিচাৰোঁ যিহেতু দেউতাই সৰুৰ পৰা আমাক সংগীত শিকাই আছিলে। তেওঁলোকৰ সপোন আছিলে যে আমি সংগীতৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰোঁ। দেউতা এজন প্ৰধান শিক্ষক আছিল নাজিৰা জাতীয় বিদ্যালয়ৰ। তেওঁ নিজেই সেইখন বিদ্যালয় স্থাপিত কৰিছিল 2001 চনত। এতিয়া মায়েতো বহুত কষ্টৰে আমাক মিউজিকৰ লাইনত মানে যাবলৈ সহায় কৰিছে। তেওঁ লোন লৈ আমাক গান শিকাইছে আৰু দেউতাৰ ঢুকোৱাৰ পাছত যথেষ্ট আমাৰ ঘৰত চলিবলৈ প্ৰব্লেম হৈছে অলপ। নাজিৰাৰ পৰা নয়নমণি ভৰদ্বাজৰ প্ৰতিবেদন, এনি ভাৰত 24। কেতকে বান্ধি দেলাই হে লোকে দে লোকে খোপাৰে, কেতকে বান্ধি দেলাই হে লোকে দে লোকে কোপাহাইরে। নিবিড়
নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্রি নম্বৰ 1800-1100-31। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।